হয়, বর্তমান শাওন মাহর বতর আর শাওন মাহত ব্যস্ত হয়ে পড়েছে সমগ্র অসমবাসী নিজৰ কৃষি কর্মসূচী আর পিছ পড়ে রওনা নাই দক্ষিণ কামরূপর পলাশবাড়ী সমষ্টির দুই নম্বর জিয়াকুরবাসীর রাইজসকল। আর বর্তমান মই উপস্থিত আছো দুই নম্বর জিয়াকুরর, আর দুই নম্বর জিয়াকুর মই পথারত উপস্থিত আছো, আর ইয়াতে প্রায় পঞ্চাশতর অধিক এই কৃষকসকল ইয়াতে কৃষিকর্মের জড়িত হয়ে আছে। আর আমি পোনে পোনে আমার যিডিও জার্নেলিষ্ট আছে ভিডিও জার্নেলিষ্ট এই দৃশ্য আমি দেখাবলৈ অনুরোধ জানাইছো কেনেদরে ইয়াতে রোহিণীসকলে রোয়া পোতাত ব্যস্ত হয়ে পড়েছে। আর এক সমগ্র পরিবেশ তো আমি আমার প্রাগ নিজৰ ক্যামেরাসকলক দেখাবলৈ পোন প্রথমতে অনুরোধ জানাইছো। আর ইতিমধ্যে যাতে কৃষিকর্ম আরম্ভ করেছে, আমি ইয়ার কৃষকসকল আমি পোনে পোনে জানার চেষ্টা করি কেন ধরনের আগবাড়িছে আপনার এনেকুৱা ধৰণে। আমি প্ৰায় 2013 চনতে আমি প্ৰগতিশীল কৃষি অনুমতি লিমিটেড নামেৰে অনুসৰণ কৰি আমাৰ এখন হ'লোঁ, আৰু আমি যোৱা বছৰ আমি এখন ট্ৰেক্টৰ পালোঁ। আৰু চৰকাৰৰ ফালৰ পৰা ইয়াতে চ'লাৰ ছিষ্টেম কৰি দিছে, যিহেতু বতৰৰ মানে পৰিস্থিতিত পানী নাই, চ'লাৰৰ ভয়ত আমি 50 জন খেতিয়কে বা 100 চুবুৰীয়াও খেতি মানে কৰাৰ সুবিধা পাইছে। আৰু সেইমতে আমি মাটি পোতাৰ কাৰণে আজি চলি আছে আমাৰ কাম। আৰু এইফালৰ পৰা আমি প্ৰাৰ্থীজক ধন্যবাদ দিছোঁ আমাৰ কামি হয়। ইতিমধ্যে কৃষকসকলে জানিবলৈ দিছে চৰকাৰৰ ফালৰ পৰা বিভিন্ন ধৰণে তেখেতে সুবিধা পাইছে, আৰু ইতিমধ্যে জানাইছে তেখেতসকলে এখন ট্ৰেক্টৰ লাভ কৰিবলৈ সক্ষম হৈছে যোৱা বছৰৰ যি সময়ত, আৰু তাৰ অনুপ্ৰেৰণা লাভ কৰি তেখেতসকলে এইবাৰ যি কৃষিকৰ্মত অধিক মনোযোগ আত্মনিয়োগ কৰিছে। আৰু আমি আন এজন কৃষকৰ পৰা জানিব পাৰিম কেনেকুৱা ধৰণৰ তেখেতসকলে ইয়াত দেখিছে এটা সুন্দৰ পৰিৱেশ কি ক'ব এতিয়া। প্ৰথমতে প্ৰাগ নিউজক মই ধন্যবাদ জনাইছোঁ। আমি আজি বহুকেইবছৰে হ'ল এই অনুষ্ঠানটো কথাৰ 2013 চনতে আমি সমবায় প্ৰগতিশীল কৃষি সমবায় সমিতি লিমিটেড নামেৰে আমি ৰেজিষ্ট্ৰেশ্যন হৈছিলে, আৰু তেনেস্থলত আমি এই খেতি কৰ্মত জড়িত হৈ আছোঁ। গতিকে আমি আগতে বহুত অসুবিধা পাইছিলোঁ, যোৱা বছৰ আমি এখন ট্ৰেক্টৰ পালোঁ আৰু আমাক চৰকাৰৰ ফালৰ পৰা চ'লাৰ ছিষ্টেম কৰিছে, তেনেকুৱা পৰিপ্ৰেক্ষিতত আমি খেতি পথাৰত ভাল ধৰণে আমি খেতি কৰিবলৈ এতিয়া পাইছোঁ। বতৰৰ অভাৱৰ কাৰণে আমি বহুত পিছ পৰি ৰৈছিলোঁ, এতিয়া আমি চ'লাৰৰ সুবিধাৰ কাৰণে এই খেতিপথাৰত আমি এতিয়া নামিছোঁ। ইতিমধ্যে যি আপোনালোকে ইয়াত খেতি কৰিছে কিমানমান বিঘা মাটি আগলৈ মাটি আমি মোটামুটি 20 বিঘামান মাটি আমাৰ বৰ্তমান আছে, আৰু আমি বেলেগ খেতিও কৰোঁ খৰালি ছিষ্টেমত, আমি খালি মোটামুটি 20 বিঘামান আমি এতিয়া লৈছোঁ। খেতি কৰি আপোনালোকে নিজৰ পোহপাল দিয়াত অসুবিধা নহয়? এনেই চলি আছোঁ আৰু খেতিৰ যিটো এতিয়া বৰ্তমান পৰিস্থিতি, খেতি কৰিতো বাকী খেতি কৰিও এতিয়া লকডাউনৰ কাৰণে আমি বহুত অসুবিধাত পৰিছোঁ তেনেকুৱা ক্ষেত্ৰত, তথাপিতো আমিতো চলিবই লাগিব যিহেতু খেতিয়ক আমি, আৰু আমি 50 জন মানুহে লগ লাগি এই সমাৱেশখনত আছোঁ, তেনেকুৱাকৈ আমি কিবাকিবি কৰি চলি আছোঁ আৰু। হয়, এখন আদৰ্শ সমবায় ইতিমধ্যে আমি আপোনালোকক দেখালোঁ আমাৰ প্ৰাগ নিজৰ দৰ্শকসকলক। ইয়াতে সমগ্ৰ ৰাইজসকল ব্যস্ত হৈ পৰিছে, ইয়াত যি ৰোৱা পোতাত ব্যস্ত হৈ পৰিছে, এখন ট্ৰেক্টৰ চলাই